শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোকে মোৰ নিষ্ঠাৰ আটাইকেইটা ভিডিঅ' অতি আদৰেৰে আঁকোৱালি লোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। এতিয়াও যদি কোনোবা ছাৰ বাইদেৱে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব। আপোনালোকৰ এটা প্ৰশ্ন আহিছে যে এই পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত এক্টিভিটি 1ৰ যিটো মিলাব লাগে জাম্বল ৱৰ্ডবিলাক সেইটো কেনেকৈ সলিউশ্যন কৰিম বা সেইটো কেনেকৈ মিলাম, মই আপোনালোকক আজি ষ্টেপ বাই ষ্টেপ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত ষ্টেপ 1টো কেনেদৰে সলিউশ্যন কৰিব লাগে তাক মই পইণ্ট বাই পইণ্ট দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে এক্টিভিটি 1টো যেতিয়া অন কৰিলে এনেকুৱা এখন স্ক্ৰীন দেখা পাব আৰু স্ক্ৰীনত কি কৰা হৈছে আপোনালোকে কমন চিৰিয়েলি ইয়াৰ ছাইডত থকা জাম্বল ৱৰ্ডকেইটা মিলাব লাগে বুলি কোৱা হৈছে। এতিয়া আহক ছাৰ বাইদেউসকল এই জাম্বল ৱৰ্ডকেইটা কেনেদৰে মিলাব লাগে সেই বিষয়ে আমি শিকিম। এতিয়া স্ক্ৰীনখন খোল খাব, তেতিয়া আপোনালোকৰ এনেকুৱা ধৰণে এখন স্ক্ৰীন ওপৰত অন হ'ব আৰু এই স্ক্ৰীনখন আপোনালোকে কেনেদৰে কৰিব লাগে এই সলিউশ্যন কৰিব লাগে সেইটো আমি দেখাম। ওপৰত লিখা আছে কমনলি ইউজ টাৰ্ম আৰ গিভেন বিল' ইন জাম্বল ৱৰ্ড। উল্টা পাল্টা কৰি ৱৰ্ডবিলাক দিয়া আছে আৰু এই ৱৰ্ডবিলাকৰ কমনলি ইউজ হোৱা যিটো টাৰ্ম যিটো মষ্ট পপুলাৰ সেইটো ওপৰত দি এই একেবাৰে কমকৈ ইউজ হোৱা টাৰ্মটো তলত দি সলিউশ্যন কৰিব লাগে। এতিয়া এই পইণ্টটো সলিউশ্যন কৰিব লাগিলে আপোনাৰ ইফালে কেইটা পইণ্ট দিয়া আছে, 6টা পইণ্ট দিয়া 7টা পইণ্ট দিয়া আছে। লাৰ্ণিং আউটকাম, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক, টিচাৰ ছাপৰ্ট মেটেৰিয়েল, নেশ্যনেল এডুকেশ্যন পলিচি, কাৰিকুলাম, টেক্সট বুক আৰু চিলেবাছ, এই 7টা পইণ্ট দিয়া আছে। আৰু এই 7টা পইণ্ট আপুনি কি কৰিব লাগিব, এতিয়া আপোনাৰ যে লেফ্ট ফালে যি ব্লেংক খালী ঠাই আছে তাত আপোনালোকে আনিব লাগিব। এতিয়া তাৰ বাবে আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে জানিব লাগিব কোনটো পইণ্ট ওপৰত হ'ব। এতিয়া প্ৰথম পইণ্টটো হ'ব আপোনালোকৰ নেশ্যনেল এডুকেশ্যনেল পলিচি। তাৰ বাবে আপোনালোকে কি কৰক, এইটো ইয়াতে টিপি ধৰক আৰু ইফালে টানি আনক, ইফালে টানি আনি ইয়াতে খালী ঠাইত লগাই দিয়াৰ লগে লগে ইয়াতে চাওক আপোনাৰ ৰাইট ফালে যি নেশ্যনেল এডুকেশ্যন পলিচি আছিল এইটো নোহোৱা হৈ গ'ল। তাৰ 2 নম্বৰ পইণ্টটো হ'ব নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক। এতিয়া আপোনালোকে কি কৰিব লাগিব, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কটো তাৰ পৰা টানি আনি কি কৰিব লাগিব, ইয়াতে লগাই দিব লাগিব। এতিয়া চাওক নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কটো ইয়াতে লগাই দিওঁতে মোক কিবা কাৰণত মোৰ উল্টা পাল্টা হৈ গ'ল, সেইকাৰণে কোনো ভয় কৰিবলগীয়া কথা নাই। পুনৰ নেশ্যনেল কাৰিকুলাম ফ্লেগটো 2 নম্বৰ দিয়ক আৰু নেশ্যনেল এডুকেশ্যনেল যিটো পলিচি আছিল পলিচিটো তাৰ পৰা টানি আনি ইয়াতে 1 নম্বৰত লগাই দিয়ক। হ'লনে ছাৰ বাইদেউসকল? এতিয়া চাওক ইয়াতে আপোনাৰ 2টা পইণ্ট আহি গ'ল, ইয়াতে আপোনালোকৰ 2টা পইণ্ট নোহোৱা হৈ গ'ল। 3 নম্বৰ পইণ্টটো হ'ব কাৰিকুলাম। এতিয়া আপোনালোকে কাৰিকুলাম পইণ্টটো তাৰ পৰা ক্লিক কৰি টানি আনি ইয়াতে লগাই দিবৰ কাৰণে চেষ্টা কৰক। এতিয়া মই 3 নম্বৰতে কাৰিকুলাম লগাই দিব চেষ্টা কৰিলোঁ, কিন্তু কাৰিকুলামটো পুনৰ গুচি গ'ল। তেতিয়া কোনো অসুবিধা নহয়, আপুনি পুনৰ আনি কাৰিকুলামটো লগাই দিয়াৰ চেষ্টা কৰক। এতিয়া এইবাৰ কি হ'ল, কাৰিকুলামটো ইয়াতে লগাই দিয়াৰ কাৰণে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কটো সেইফালে গুচি গ'ল, আকৌ পুনৰ কাৰিকুলামটো গুচি গ'ল, একো কোনো কথা নাই। আপোনাৰ 1 নম্বৰতে কি আছিল, 1 নম্বৰতে আছিল নেশ্যনেল এডুকেশ্যন পলিচি। নেশ্যনেল এডুকেশ্যনেল পলিচিটো আপুনি 1 নম্বৰলৈকে পুনৰ আনক, তাৰপিছত 2 নম্বৰতে আনক নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক, এইটো 2 নম্বৰতে লগাই দিয়ক আৰু 3 নম্বৰতে আনক কাৰিকুলামটো পুনৰ আনি তলত লগাই দিয়ক। যদি কেতিয়াবা এবাৰ দুবাৰ নহ'ব পাৰে তেনেকুৱা কোনো ভয় কৰিব লগা কথা নাই, 2-3বাৰ ট্ৰাই কৰক। ট্ৰাই কৰাৰ পিছত পুনৰ হ'ব। এতিয়া কি হ'ল, কাৰিকুলামটো 2 নম্বৰত লাগিল, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কটো পুনৰ গুচি গ'ল। মই এতিয়া কি কৰিলোঁ, কাৰিকুলামটো 3 নম্বৰত আনি নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কটো 2 নম্বৰত লগাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ। এয়া লগাই দিয়াৰ পিছত এবাৰো নহ'ল, কি কৰিলোঁ, পুনৰ তাতে গুচি গ'ল। কিন্তু নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কটো কি কৰক, পুনৰ আপুনি টানি আনক, টানি আনি তলত লগাই এই মাজত 1 নম্বৰ আৰু 2 নম্বৰৰ মাজত লগাই দিবৰ কাৰণে চেষ্টা কৰক। এতিয়া চাওক এই 3টা পইণ্ট ছেটিং হৈ গ'ল আৰু 4 নম্বৰ পইণ্টটো হ'ব আপোনাৰ চিলেবাছ। এতিয়া আপুনি চিলেবাছটো তাৰ পৰা টানি আনি ইয়াতে লগাই দিবৰ কাৰণে চেষ্টা কৰক। 4 নম্বৰত চিলেবাছটো লগাই দিলোঁ। এতিয়া চাওক ইয়াতে আপোনাৰ 4টা পইণ্ট আহি গ'ল, ইয়াতে 3টা পইণ্টহে আছে। তাৰপিছতো হ'ব টেক্সট বুক। টেক্সট বুকটো আনি আপুনি 5 নম্বৰত লগাবৰ কাৰণে চেষ্টা কৰক। 5 নম্বৰ টেক্সট বুকটো ছেটিং হৈ গ'ল। তাৰপিছত হ'ব আপোনাৰ টিচাৰ ছাপৰ্ট মেটেৰিয়েল, যিটো পইণ্টটো আনি ইয়াতে লগাই দিয়ক। 6 নম্বৰত লগাব লাগিব আপুনি, টিচাৰ ছাপৰ্ট মেটেৰিয়েল পইণ্টটো 6 নম্বৰত লগাই দিয়ক। এতিয়া বাকী আছিল একমাত্ৰ লাৰ্ণিং আউটকাম, আৰু লাৰ্ণিং আউটকামটো ইয়াতে লগাই দিলোঁ। এই গোটেইখিনি হোৱাৰ পিছত আপোনালোকে এতিয়া চেক কৰি চাওক গোটেইকেইটা পইণ্ট শুদ্ধ হৈছে নাই। নেশ্যনেল এডুকেশ্যনেল পলিচি, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক, কাৰিকুলাম, চিলেবাছ, টেক্সট বুক, টিচাৰ ছাপৰ্ট মেটেৰিয়েল আৰু লাৰ্ণিং আউটকাম। এতিয়া চাওক যেতিয়া চেক কৰি দিলে চাওক আপোনাৰ ছাইডৰ ফালে গোটেইকেইটা ৰাইট চিন আহিছে আৰু 7টাৰে 7টা শুদ্ধ দেখুৱাইছে। গতিকে ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় গম পাইছে যে কেনেদৰে এই পইণ্টটোৰ সলিউশ্যন কৰিব লাগিব। আৰু যদি আপোনালোকে এই পইণ্টটো সলিউশ্যন কৰাৰ কথাখিনি শিকি ভাল পাইছে তেনেহ'লে এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবৰ কাৰণে নাপাহৰিব। ধন্যবাদ।